জিএমচিএইচত তেজৰ দালালত দৌৰাত্ম কোনো নতুন কথা নহয়। ইয়াৰ পূৰ্বেও এনে অনেক কাহিনী সন্মুখলৈ আহিছে। দালালত দৌৰাত্ম, দালালত দপদপনি, কেনেদৰে এটা চিণ্ডিকেট গঢ়ি উঠিছে তেজৰ নামত, জীৱনদায়িনী তেজৰ নামত কেনেদৰে এটা চিণ্ডিকেট গঢ়ি উঠিছে, এই চিণ্ডিকেট কিমান গভীৰলৈ শিপাই গৈছে, এই ক্ষেত্ৰত জিএমচিএইচ কৰ্তৃপক্ষই কি ব্যৱস্থা লৈছে, এই বিষয়সমূহ এই মুহূৰ্তত আকৌ এবাৰ প্ৰাসংগিক হৈ পৰিছে। এটা চাঞ্চল্যকৰ তথ্য সন্মুখলৈ আহিছে যে এইচ আই ভি পজিটিভ আক্ৰান্তয়ো তেজ দিয়ে জিএমচিএইচৰ এই দালালৰ জৰিয়তে। আপুনি ঠিকেই শুনিছে, এইচ আই ভি পজিটিভো ধৰা পৰিছে তেজ দিবলৈ অহা এজন দালাল, য'ত এইচ আই ভি পজিটিভ ধৰা পৰিছে আৰু যিয়ে নেকি আপোনাৰ স্বাস্থ্যৰ প্ৰতি কিমান ভয়াৱহ এটা ইংগিত আনিব পাৰে এই দালালত দৌৰাত্মই, তাকো জিএমচিএইচৰ দৰে ৰাজ্যৰ আগশাৰীৰ চিকিৎসা মহাবিদ্যালয়ত। এই ঘটনাই সকলোৰে চকু কপালত তুলিছে এই মুহূৰ্তত। নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ। আৰু এইখিনি মুহূৰ্তত লৈ আহিছোঁ এনেকুৱাই এটা গভীৰ চিন্তনীয় খবৰ, য'ত নেকি জিএমচিএইচৰ দৰে ৰাজ্যৰ আগশাৰীৰ শীৰ্ষতম চিকিৎসা মহাবিদ্যালয়খনতে তেজৰ দালালৰ এই দৌৰাত্ম, তেজৰ নামত এই চিণ্ডিকেট, আৰু যি চিণ্ডিকেট ৰাজ্যৰ বাবে এতিয়া এইচ আই ভি পজিটিভ লোকৰ পৰাও তেজ সংগ্ৰহ কৰে এই দালাল চক্ৰটোৱে। আমি জনাইছোঁ আপোনাক, 2000 টকাত বিক্ৰী হয় জিএমচিএইচত তেজ। বিশেষকৈ ধুবুৰী মানকাছৰৰ বহু যুৱকে তেজ বিক্ৰী কৰে জিএমচিএইচত এই দালাল চক্ৰৰ জৰিয়তে। এটা বৃহৎ নেক্সাছ, য'ত ধুবুৰী মানকাছৰ এই চৰচাপৰি অঞ্চলৰ বহু যুৱকে তেজ বিক্ৰী কৰিবলৈ আহে সদায় জিএমচিএইচলৈ এই দালাল চক্ৰটোৰ প্ৰৰূপ ছত্ৰছায়াত। এনেকুৱা ধৰণৰ এটা কাৰবাৰ চলি আহিছে জিএমচিএইচৰ ভিতৰ চৰাত ব্লাড বেংকৰ সৈতে। এই দালাল চক্ৰৰ যি সম্পৰ্ক ব্লাড বেংকৰ সৈতে, এই দালাল চক্ৰৰ যি সম্পৰ্ক আৰু যাৰ বাবে নেকি এই ভয়াৱহ এখন ছবি এই মুহূৰ্তত সন্মুখলৈ আহিছে। সোমবাৰে জিএমচিএইচত ধৰা পৰিছে দুটা দালাল। দুটা দালাল ধৰা পৰাৰ পাছতে শেহতীয়াকৈ দালালৰ বা তেজৰ দালালীৰ এই অকথিত কাহিনী সন্মুখলৈ আহিছে যে ধুবুৰী মানকাছৰৰ বহু যুৱকে তেজ বিক্ৰী কৰিবলৈ আহে 2000 টকাত তেজ বিক্ৰী কৰা হয়। আৰু এই কথা যুৱকৰ স্বীকাৰোক্তিত প্ৰকাশ পাইছে। দুই ধৃত দালালৰ ভয়ংকৰ স্বীকাৰোক্তি যে 2000 টকাৰ বিনিময়ত আমি তেজ দিওঁ, এনেধৰণৰ স্বীকাৰোক্তি প্ৰদান কৰিছে ধৃত দুই দালালে। আনহাতে আন বহু যুৱকে প্ৰতিদিনে জিএমচিএইচত তেজ বিক্ৰী কৰাৰ কথাও স্বীকাৰ কৰিছে দুই ধৃত দালালে। গ্ৰেপ্তাৰ হোৱা এটা দালালৰ নাম হৈছে লাল বাহাদুৰ শ্বেখ। মুখত ইউনিচালি নামৰ আন এটা দালালৰ নাম উল্লেখ কৰা হৈছে, যিয়ে যোগাযোগ কৰাই দিয়ে ব্লাড বেংকৰ সৈতে। পুনৰ শুনিব, লাল বাহাদুৰ শ্বেখ নামৰ দালাল, যি দালালৰ স্বীকাৰোক্তিত বহুখিনি বিস্ফোৰক তথ্য প্ৰকাশ পাইছে। আৰু এই লাল বাহাদুৰ শ্বেখৰ মুখতে ওলাইছে ইউনিচ আলী নামৰ আন এটা দালালৰ নাম, যি ইউনিচ আলীয়ে যোগাযোগ কৰাই দিয়ে ব্লাড বেংকৰ সৈতে। এতিয়া ব্লাড বেংকৰ সৈতে এই ঘনিষ্ঠতা, এই সুসম্পৰ্ক এই দালালকেইটাৰ কিমান দিনৰ পৰা গঢ় লৈ উঠিছে, সেই তথ্য পোহৰলৈ আহিব। ইয়াৰ উপৰিও তেজ দিব যাওঁতে এইচ আই ভি পজিটিভ ধৰা পৰিছে এজনৰ, এইচ আই ভি পজিটিভ ধৰা পৰিছে কাৰণ কিছু নিয়ম থাকে যাৰ পৰা ব্লাড বা তেজ সংগ্ৰহ কৰা হয়, তেওঁলোকৰ এইচ আই ভি পৰীক্ষা কৰা হয়। গতিকে সেই এজন লোকৰ পৰা ব্লাড তেজ সংগ্ৰহ কৰোঁতে, তেজ দিবলৈ যাওঁতে এইচ আই ভি পজিটিভো ধৰা পৰিছে এজনৰ দেহত, আৰু এমাহ আগতেও তেজ দিছিল সেই একেজন ব্যক্তিয়ে। ভাবক এবাৰ, এমাহ আগতেও সেই একেজন ব্যক্তিয়ে তেজ দিছিল, কিন্তু পিছৰ মাহত পুনৰ তেজ বিক্ৰী কৰিবলৈ যাওঁতে সেই লোকজনৰ দেহত এইচ আই ভি পজিটিভ ধৰা পৰিছে। গতিকে আগৰ মাহতো তেওঁ তেজ দিছিল, গতিকে সেই তেজ কাৰ দেহলৈ গ'ল, কাৰ শৰীৰলৈ গ'ল, এই মুহূৰ্তত এনে কিছু স্পৰ্শকাতৰ বিষয়, এই মুহূৰ্তত অতি ভয়ানক বিষয় সন্মুখলৈ আহিছে। এমাহ পূৰ্বে যিজন এইচ আই ভি পজিটিভে তেজ দিছিল, সেইজন লোকৰ দেহত এইচ আই ভি পজিটিভ ধৰা পৰিছে। আৰু সমস্ত কথা পোহৰলৈ আহিল যেতিয়া জিএমচিএইচৰ সুৰক্ষাকৰ্মীক দেখি পলায়নৰ চেষ্টা চলাইছিল এই দালালকেইটাই, আৰু সুৰক্ষাকৰ্মীক দেখি পলায়নৰ চেষ্টা কৰাৰ সময়তে ধৰা পৰিল এই দুই দালাল। এতিয়া প্ৰশ্ন হৈছে যে কাৰ আশীৰ্বাদত জিএমচিএইচৰ দৰে আগশাৰীৰ এখন চিকিৎসা মহাবিদ্যালয়ত ব্লাড বেংকৰ সৈতে এই দালাল চক্ৰৰ সুসম্পৰ্ক গঢ় লৈ উঠিল, যি নেকি ব্লাড বেংকৰ সৈতে যোগাযোগ স্থাপন কৰি দিয়ে ইউনিচ আলী। সেই ইউনিচ আলী সন্দৰ্ভত আৰু অধিক তথ্য পোহৰলৈ আহিব শেহতীয়াকৈ।
কারণ এই সন্দৰ্ভত আমাৰ সাংবাদিকে ইতিমধ্যে বাতৰি সংগ্ৰহ কৰিছে, জিএমচিএইচ কৰ্তৃপক্ষৰ ভাষ্য সংগ্ৰহ কৰিব। আমি সেই ভাষ্য কিছু সময় পিছতে আপোনালোকৰ সন্মুখলৈ লৈ আহিবলৈ চেষ্টা কৰিম। আমাৰ সতীৰ্থ সাংবাদিক প্ৰিয়ব্ৰত আছে, প্ৰিয়ব্ৰতৰ সৈতে আমি যোগাযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত। প্ৰিয়ব্ৰত, হেল্ল' প্ৰিয়ব্ৰত, হয় স্বাগতম জনাইছোঁ আমাৰ ডিজিটেল লাইভলৈ। যিটো বিস্ফোৰক কথা, বিস্ফোৰক খবৰ পোহৰলৈ আহিছে জিএমচিএইচৰ তেজৰ দালাল, য'ত এইচ আই ভি পজিটিভৰ পৰা তেজ সংগ্ৰহ কৰা তথ্য, এনেকুৱা ধৰণৰ স্পৰ্শকাতৰ তথ্য পোহৰলৈ আহিছে। এই নেক্সাছটো কিমান দিনৰ পৰা সক্ৰিয় হৈ আছিল, ব্লাড বেংকৰ কাৰ সৈতে ঘনিষ্ঠতা আছিল, শেহতীয়াকৈ আৰু কি কি খবৰ লাভ কৰা হৈছে? নিশ্চয়কৈ বৰ্তমান সময়ত অতি ভয়ংকৰ আৰু চাঞ্চল্যকৰ তথ্যসমূহ পোহৰলৈ অহা দেখিবলৈ পোৱা হৈছে। কাৰণ এনেধৰণৰ আচলতে যিসমূহ আচলতে দালাল চকু আছে জিএমচিএইচত, এই গোটেই কথাখিনি সাঙুৰি বহুবাৰ ইতিমধ্যে বাতৰি পৰিৱেশন কৰা হৈছে বা গোটেই কথাখিনি ইতিমধ্যে দৰ্শকসকলক জনোৱা হৈছিল। কিন্তু তথাপিও বৰ্তমান সময়ত যদি আমি জিএমচিএইচৰ আচলতে এই ব্লাড বেংকৰ বিভাগটোলৈ মন কৰা হয়, তেন্তে তাতো বৰ্তমান সময়ত আচলতে বিভিন্ন ধৰণৰ যিসমূহ দালাল আছে বা সুবিধা পাতি চক্ৰ আছে বৰ্তমান সময়তো কিন্তু সক্ৰিয় হৈ থকা দেখিবলৈ পোৱা গৈছিল। আৰু আজিৰ দিনটো যদি কোৱা হয়, তেন্তে এজন দালাল আচলতে যাৰ নাম ইউনুছ আলী নামৰ দালালে দুজন ব্যক্তি আনিছিল। দুজন ব্যক্তি, এজন ধুবুৰীয়াৰ মানকাছাৰ আছিল আৰু আন এজন ব্যক্তি অন্য স্থানৰ আছিল। আৰু যিজন ব্যক্তি আচলতে বৰ্তমান সময়ত এইচ আই ভি পজিটিভ ধৰা পৰিছে, আৰু যিজন দুজন ব্যক্তিৰ ভিতৰত এজনৰ নাম হৈছে লাল বাহাদুৰ শেখ, আৰু লাল বাহাদুৰ শেখৰ আচলতে পূৰ্বেও টেষ্ট দিছে আৰু তেওঁৰ জৰিয়তে যিজন এইচ আই ভি পজিটিভ ব্যক্তি তেওঁকো পূৰ্বতে এমাহৰ পূৰ্বে এবাৰ টেষ্ট প্ৰদান কৰা হৈছে। কিন্তু বৰ্তমান সময়ত আজিৰ দিনটোত যেতিয়া পুনৰ এবাৰ টেষ্ট প্ৰদান কৰিবলৈ আহিলে বা ৰক্তদান কৰিবলৈ আহিলে, সেই সময়ত যেতিয়া যিখিনি যাৱতীয় পৰীক্ষাখিনি কৰোঁতে ধৰা পৰিল যে তেওঁ এইচ আই ভি পজিটিভ ধৰা পৰিল, আৰু তাৰ পাছতে গোটেই কথাখিনি আচলতে ৰহস্যকৰ হৈ পৰিল। আৰু যি সময়ত আচলতে সুৰক্ষাকৰ্মী সেই স্থানত উপস্থিত হৈছিল, তেওঁলোকে সেই স্থানৰ পৰা পলায়ন কৰিবলৈ চেষ্টা কৰিছিল, আৰু তাৰ পাছতে সুৰক্ষাকৰ্মীৰ লগত আচলতে খেদাখেদি এটা প্ৰক্ৰিয়া আৰম্ভ হ'ল। সুৰক্ষাকৰ্মীয়ে খেদি যোৱাৰ অৱস্থাত তেওঁলোকে পলায়ন কৰিলে, শেষত সুৰক্ষাকৰ্মীয়ে তেওঁলোকক কৰায়ত্ব কৰিবলৈ বা আটক কৰিবলৈ সক্ষম হৈছিল। আৰু তাৰ পাছতে গোটেই কথাখিনি পোহৰলৈ আহিছিল যে পূৰ্বতে এমাহৰ পূৰ্বে তেওঁ এই এইচ আই ভি পজিটিভ যিজন ব্যক্তি ধৰা পৰিছে বৰ্তমান সময়ত, তেওঁ এমাহ পূৰ্বে তেওঁ ইয়াতে টেষ্ট ৰক্তদান কৰিছিল। আৰু যিজন আচলতে দালাল আছে ইউনুছ আলী নামৰ দালালজনৰ, তেওঁলোকে নাম লৈছে ইতিমধ্যে, সেই দালালজনে আচলতে তেওঁলোকক যোগাযোগ কৰাই দিয়ে। আচলতে ব্লাড বেংকৰ কোনো ব্যক্তি হৈছে নে নাই মুহূৰ্তত ইউনুছ আলী সন্দৰ্ভত আৰু কি কি তথ্য লাভ কৰা হৈছে, ক'ত আছে বৰ্তমান, ধৰা পৰিছে নে নাই ইউনুছ এই মুহূৰ্তত? সেইটো অতি গুৰুত্বপূৰ্ণ কথা জয়ন্ত, কাৰণ ইউনুছ আলী জিএমচিএইচৰ সমীপতে কেইবাখনো ইউনুছ আলী আচলতে ভাতৰ দোকান আছে বুলি ইতিমধ্যে জানিব পৰা গৈছে, যিকেইখন আচলতে ব্যৱসায় তেওঁ চলাই থাকে আৰু মূল ঘাটি পাতি লয় বুলি ক'ব লাগিব। কাৰণ বিভিন্ন স্থানৰ পৰা তেওঁ এজেণ্টসমূহ মাতে, এজেণ্টসমূহক আনি তাতেই আচলতে গোটেই কথা বতৰাখিনি হয় পাতে, আৰু তাৰ পাছত তেওঁলোকক আচলতে ব্লাড বেংকৰ কোনো ব্যক্তিৰ সৈতে জড়িত কৰাই দিয়ে, চিনাকি কৰাই দিয়ে, আৰু তেওঁলোকৰ জৰিয়তে গোটেই কামখিনি আগবঢ়াই নিয়ে। আৰু কিন্তু বৰ্তমান সময়ত আজিৰ দিনটোত যদি কথা কোৱা হয়, তেন্তে তেওঁলোকে যেতিয়া আটক হৈছিল বা তেওঁলোকক যেতিয়া আটক কৰা হৈছিল, সেই সময়ত ইউনুছ আলীলৈ ফোন লগোৱা হৈছিল, আমাৰ যি সময়ত আচলতে আমি ভাষ্য সংগ্ৰহ কৰি আছিলোঁ সেই সময়তে ফোন লগোৱা হৈছিল। কিন্তু ইউনুছ আলীয়ে এটা স্থানলৈ তেওঁলোকক মাতিছিল, জননী নামৰ কোনোবা এটা স্থানলৈ তেওঁলোকে এটা নিৰ্দিষ্ট স্থানলৈ মাতিছিল যে তেওঁলোকৰ যিখিনি যাৱতীয় ধনখিনি দিম, আপোনালোক আহক, এনেধৰণৰ মন্তব্য কৰিছিল। কিন্তু তাৰ পাছত যেতিয়া আচলতে সুৰক্ষাকৰ্মী আৰু আচলতে যেতিয়া আৰক্ষী দলটো উপস্থিত হ'ল বা এই লাল বাহাদুৰ শেখ আৰু এইচ আই ভি পজিটিভ থকা ব্যক্তিজনক লৈ উপস্থিত হ'ল, সেই সময়ত কিন্তু ইউনুছ আলী সেই স্থানৰ পৰা পলায়ন কৰা দেখিবলৈ পোৱা গ'ল। ইয়াৰ অৰ্থ এটাই জয়ন্ত, কাৰণ কোনো হয়তো জিএমচিএইচৰ ভিতৰুৱা ব্যক্তি জড়িত হৈ আছে গোটেই খবৰখিনি ইউনুছ আলী নামৰ দৰে যিসমূহ দালাল আছে তেওঁলোকৰ আচলতে ভিতৰত কি হৈ থাকে গোটেই কথাখিনি জনা থাকে, নতুবা ভঙাগড় আৰক্ষী থানা হয়তো কোনোবা ব্যক্তি জড়িত হৈ থাকিব লাগিব। ৰোগীসকলৰ পৰা সংগ্ৰহ কৰি আহিছে এই চক্ৰটোৱে, নিশ্চয় জানো, বিগত সময়তো আমি সম্প্ৰচাৰ কৰিছোঁ এই খবৰসমূহ যে যি সময়ত আচলতে কোনো ব্যক্তি যেতিয়া টেষ্ট নাথাকে দেখুৱাই, তেওঁলোকে নাচনী দেখুৱাই ব্লাড বেংকৰ তৰফৰ পৰা, আৰু তাৰপিছত জৰুৰীকালীনভাৱে টেষ্ট দিয়াৰ কথা কয়, আৰু তাৰপিছত এনেদৰে 2000 টকাকৈ সংগ্ৰহ কৰি আহিছে। হয়, বিভিন্ন স্থানৰ পৰা, চাওক গুৱাহাটী মেডিকেল কলেজ এনে এখন প্ৰতিষ্ঠান, বৰ্তমান সময়ত চিকিৎসা প্ৰতিষ্ঠান, বিভিন্ন স্থানৰ পৰা আচলতে ৰোগীসমূহে চিকিৎসা কৰিবৰ বাবে আহে, আৰু বহুতো ইমাৰ্জেঞ্চি কেছ আচলতে জিএমচিএইচলৈ অহা দেখিবলৈ পোৱা যায়। আৰু সেই দূৰ স্থানৰ পৰা অহা ব্যক্তিসকলে আচলতে কোনো এজন আত্মীয় দূৰৰ পৰা আনি ইয়াত টেষ্ট দিয়াটো প্ৰায় অসম্ভৱ যেন হৈ পৰে, আৰু ব্লাড কুপৰো বহুত কথা বিভিন্ন সময়ত আহি পৰে, গতিকে তেওঁলোকে আচলতে কোনো
সেই সুবিধাটোকে লৈ এই এনেধৰণৰ দালালবোৰে বিভিন্ন সময়ত দুই নম্বৰী কামসমূহৰ লগত জড়িত হৈ থকা দেখিবলৈ পোৱা গৈছে। আচলতে তেওঁলোকে তেজৰ নাটনি দেখুৱাই আপুনি কোৱাৰ দৰে আৰু বিভিন্ন স্থানৰ আচলতে খুব কম ধনৰ জৰিয়তে হৈ যাব এনেধৰণৰ লোভ প্ৰদান কৰে বা বহুতো প্ৰলোভন প্ৰদান কৰে যে আপোনাৰ ইমান দূৰ ঘৰত আপুনি গৈ এজন ব্যক্তিক ইয়ালৈ অনাৰ খৰচাই ইমান যাব বা আপুনি ইয়াতে যদি 2000 টকা বিনিময়ত টেষ্টটো পায় কোনো লোকচান নহয় আপোনাৰ এনেধৰণৰ বিভিন্ন প্ৰলোভন জাতীয় কথা তেওঁলোকে উল্লেখ কৰে। আৰু তাৰ পাছতে আচলতে তেওঁলোকৰ যিসমূহ ব্যৱসায়টো চলি যায় 2000 টকা বা 3000 টকা বিনিময়ত এক ইউনিট টেষ্ট বিক্ৰী কৰে। কৰ্তৃপক্ষৰ কিবা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰিয়ব্ৰত? বৰ্তমান সময়লৈকে GMCS কৰ্তৃপক্ষৰ জয়ন্ত কোনো ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই। তেওঁলোকে কিন্তু ইতিমধ্যে ভঙাগড় আৰক্ষী থানাত এখনি এজাহাৰ দাখিল কৰা দেখিবলৈ পোৱা গৈছে। ভঙাগড় আৰক্ষী থানাত যিকেইজন আচলতে দালাল আছে আৰু তেওঁলোকৰ মুখৰ পৰা যিকেইজন আচলতে যিকেইজনৰ নাম ওলাইছে বৰ্তমান সময়ত তেখেতলোকৰ বিৰুদ্ধে এখন এজাহাৰ দাখিল কৰিছে আৰু পৰৱৰ্তী সময়ত ভঙাগড় আৰক্ষী থানা কেনেধৰণে আচলতে গোটেই বিষয়খিনি আগবঢ়াই নিয়ে সেইখিনি অতি লক্ষণীয় হ'ব জয়ন্ত। ধন্যবাদ ধন্যবাদ জনাইছো প্ৰিয়ব্ৰত। সেয়া লক্ষণীয় হ'ব ভঙাগড় গুৱাহাটী মেডিকেল কলেজ হাস্পাতালৰ চৌহদতে থানা আছে, তাৰ পিছতো এনেদৰে দালাল চক্ৰ কিয় দৌৰাত্ম অব্যাহত ৰাখিছে, কাৰ আশীৰ্বাদ কাৰ ছত্ৰছায়াত এই কাৰ্য এই কাৰবাৰ চলি আছে, সেয়া অত্যন্ত লক্ষণীয় বিষয়। এতিয়া কথা হ'ল যিটো কুখ্যাত দালালৰ নাম সন্মুখলৈ আহিছে ইউনিছ আলী, সেই ইউনিছ আলী সন্দৰ্ভত ক'ত আছে ইউনিছ বৰ্তমান সেয়া তথ্য লাভ কৰিব পৰা হোৱা নাই আৰু সেই ইউনিছ আলীক ধৰিব পাৰিলে হয়তো মুখাৰ আৰু মুখ খোল খাব বহুজনৰ। এই দালাল চক্ৰ, এই দালালৰ চিণ্ডিকেট, এই চিণ্ডিকেটৰ কাণ্ডাৰী আৰু কোন ক'ত জড়িত আছে সেয়াও হয়তো অতি শীঘ্ৰে ফাটিল হ'ব, আৰক্ষীৰ সঠিক তদন্তৰ ওপৰত নিৰ্ভৰ কৰিব। ৰোগীৰ জীৱনক লৈ এতিয়া হেতালি খেলিছে এনে একাংশ দালালে, য'ত HIV পজিটিভৰ পৰা তেজ সংগ্ৰহ কৰি 2000 টকা তেজ কিনা বেচা চলি আছে GMCHৰ দৰে আগশাৰীৰ এখন চিকিৎসা মহাবিদ্যালয়ত। এটা সঠিক তদন্ত বিচাৰিছে এই মুহূৰ্তত সকলোৱে সচেতন ৰাইজেও, এই মুহূৰ্তত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰিয় দৰ্শক, আপুনিও জনাওক ইয়াৰ বিৰুদ্ধে আপুনি কি ক'ব। এনেধৰণৰ কাণ্ড কাৰখানা সন্দৰ্ভত GMCH কৰ্তৃপক্ষ কিয় নিমাত বা কিয় এই মুহূৰ্তত সক্ৰিয় ব্যৱস্থা গ্ৰহণ কৰা নাই, জনাওক আপোনাৰ মতামত, আপোনাৰ প্ৰতিক্ৰিয়া কমেণ্ট ছেকশ্যনত। ধন্যবাদ।